Hey guys, itu yang mau status tuh, Mahamrityunjaya Mandir, Asia, Harbo Bihar Lingakar, Mandir Hose, Mahamrityunjaya Mandir, Aro, ini Mandir tuh Nagao berbeda obstetik tuh, itu ya mau ahesu Mahamrityunjaya Mandir le, Aro ya cari follow poibek tuh, iman follow ya mau dekha banwa MZ head tuh, bondo hoy asa, berteman. Zaman kini baru zaman kini dekat boleh sasta kuri. Tiga set dah lama video itu saya dekat bawah ekor lek. Aku kekod komen kuri zona bor mau video itu saya kena kau pelan. Mandirat ahile egosi saki zola leh hal lagi. Nohai zaman montu. Jihetu ami zola bon maru. Dada dukwa ek mah hua nai. Hei babe mau shwalia ro bhai tiye zola saki bonti. Mandirat ahi saki kau zola leh montu pobito lagi. Aku zite aki batu pun di teh hal lagi. Baru ziki nohok zolabon warilo atoro prai hewa zonaisu zate amar hokolobor hopun teo puron kuri dia amar purial tu bale kukole rokai aru apna lukoku zate bale kukole rokai tare kamona zokurisu bhagavanor usorot aru ifale istenkomo enedore rokai tuse zihokol bhoktopan raise e mondir tule ahe yate teo luke saki monti zolabo porake hubidha kuri rakise zihetu gobin 19 karne mondir tu bhitorole humabole dia nai hebe bahiyote ekini byabostha kuri rakise aru apna luk jodi kunuba ahe yate enedore saki monti zolabo paribo aru eya rasta dekhisene buka borokhon ami ahute borokhon asile मंदिर टूर भीतरत पूजा चली আছিল আৰু মই তারে অলপমান ৰেকৰ্ড কৰিছিল বাহিৰৰ পৰা তে আজিৰ ভিডিওটো মই ইমানৰ পৰা ষ্টাৰ্ট কৰিছো ৰশ্মি আসামিজ ব্লগৰ অন্য এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এইটো মোৰ ভাইটি হয় আৰু এফালে আমাৰ টিকলা কিটা আহিছে লগত আৰু এইজনা চিনি পায়ে ইয়াতে গুরু শুক্রাচার্যয়ে বহু হাজার বছর আগতে মহামৃত্যুঞ্জয় পূজা কৰিছিল আৰু ইয়াতে শিবলিঙ্গ স্থাপন কৰি তেওঁ পূজা কৰিছিল আৰু এই মন্দিৰটো উচ্চতা হৈছে 126 ফুট ইয়াৰ ইতিহাস উদ্ধাৰ কৰিছিল আচাৰ্য শ্রী শ্রী বিঘুগিৰি মহাৰাজে বৰ্তমান মন্দিৰটোৰ স্থিৰপান প্ৰতিষ্ঠা হৈ গ'ল মহামৃত্যুঞ্জয় মন্দিৰৰ দুৱাৰ চাৰিখন আছে যিহেতু মই আতৰৰ পৰা ভিডিঅ' কৰিছো কুমাব নোৱাৰো বাবে দেখাবলৈ বহুত অসুবিধা হৈ পৰিছে যেতিয়া ইয়াৰ দুৱাৰ মুকলি কৰি দিব কুমাবলৈ দিব তেতিয়া নিশ্চয় মই আপোনালোকক দেখাবলৈ ভালদৰে চেষ্টা কৰিম আৰু এই মন্দিৰটো অৱস্থিত হয় নগাঁৱৰ ভেৰভেৰি যিসকল এই মন্দিৰটো ওচৰে পাজৰে হয় তেওঁলোকে নিশ্চয় এই মন্দিৰটো চিনি পাইছে যিহেতু এই মন্দিৰটো স্থিৰপান প্ৰতিষ্ঠা হৈ গ'ল উদ্বোধন কৰিবলৈ বাকী আছে মন্দিৰটো শুনামতে এই মন্দিৰটো উদ্বোধন কৰিবলৈ আহিব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেৱ যিমানখিনি পাৰিছোঁ মই মন্দিৰটো দেখাবলৈ বা মন্দিৰটোৰ বিষয়ে ক'বলৈ চেষ্টা কৰিছোঁ হয়তো মোৰ ভিডিঅ'টো বনাওঁতে বহুতো ভুল হ'ব পাৰে তেনেহ'লে মোক ক্ষমা কৰিব আৰু ভুলবোৰ দেখাই দিব ক'ত মোৰ ভুল হৈছে আৰু এয়া মন্দিৰটোৰ সন্মুখত এনেদৰে দোকান বজাৰসমূহ আছে ইয়াতে মন্দিৰৰ সকলো ধৰণৰ সামগ্ৰী পোৱা যায় পুথিৰ পৰা আদি কৰি মন্দিৰত যিমানখিনি লাগতিয়াল বস্তু আছে সকলোখিনি ইয়াতে পোৱা যায় আৰু মন্দিৰটোৰ সন্মুখতে এনেদৰে সৰু সৰু দোকানসমূহ আছে য'ত এওঁলোকে ৰ'দ বৰষুণ কাটি কৰি দোকানসমূহ ভক্তৰ প্ৰাণ ৰাইজৰ কাৰণে দি ৰাখিছে ইয়াতে মন্দিৰত তেল বন্তি দিব পৰাকে খলিতা তেল ধূপ চাকি বন্তি এইসমূহ ৰখোৱা হৈছে সামগ্ৰী তামোল পাণৰ পৰা আদি কৰি যিমানখিনি লাগে ফুল বেলপাত সমস্তখিনি ইয়াতে পোৱা যাব আৰু যিসকলে এই মন্দিৰটোলৈ অহা নাই তেওঁলোকে নিশ্চয় এবাৰ আহিব মন্দিৰটো চাবলৈ বহুত ভাল পাব আৰু এই মন্দিৰটোৰ সন্মুখতে এনেদৰে ফুলসমূহ ৰুই থোৱা হৈছে আৰু ইমানেই আছিল মন্দিৰটোৰ বিষয়লৈ গাইজ মন্দিৰৰ পৰা আহিলোঁ ওলাই আহি পেলাই এতিয়া নগাঁও পালোহি যিহেতু একো খাই অহা নাছিলোঁ ভোকো লাগিছে ভাবিছোঁ এতিয়া কিবা এটা খাই লওঁ আৰু এতিয়া আমি নগাঁও আছোঁ কেফি কেলেণ্ডুলা ৰেষ্টুৰেণ্টত যিখন ৰেষ্টুৰেণ্ট আছে আপোনাৰ ত্ৰিবেণী পলিক্লিনিক ফণ্টে ফণ্টে যিখন সেইখনত আছোঁ আৰু ইয়াৰ পৰিৱেশটো এবাৰ দেখাই দিছোঁ আপোনালোকক
আমাৰ টিকলা গুলনা জলি আছে এফালে মিষ্টাৰ বহি আছে অৰ্ডাৰ দিয়া হৈ গ'ল এতিয়া বহি আছো তাৰপিছত লৈ আছো ৰেষ্টুৰেণ্টখনৰ ওপৰৰ ভাগটো এবাৰ মই দেখাই দিছোঁ ইয়াত এনেদৰে ডিজাইন কৰি ৰখাই থৈছে আৰু ইয়াতে এজোপা নাৰিকলৰ গছ আছে আৰু এই নাৰিকলৰ গছডালৰ বাটাৰফ্লাই আৰ্ট কৰি থৈছে আৰু ৰেষ্টুৰেণ্টখন বেছি ডাঙৰ নহয় বাৰু একেবাৰে সৰু ৰেষ্টুৰেণ্ট হয় তথাপিও ইয়াৰ পৰিৱেশটো ভাল লাগিছে আৰু এইফালে মামা ভাগিন একেলগে বহি আছে আৰু আনফালে মিষ্টাৰ মোবাইলত পুৰা বিজি হৈ আছে গমেই পোৱা নাই তেখেতে যে মই ভিডিঅ' কৰি আছোঁ ভাল লাগিছে খাই হেই গাইজ খাই কৰি আজৰি হ'লোঁ আৰু ভাল লাগিলে খাই আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ এটা লাইক দিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোৰ নতুনকৈ ভিডিঅ'টো চাই আছে প্লিজ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু অন্য এটা ভিডিঅ' লৈ পেলাই মই আপোনালোকৰ মাজলৈ পুনৰ আহিম এতিয়া বাই